নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছো। আজি মই বনাবলৈ গৈ আছো বাটাৰ চিকেন। তেন্তে আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। কেনেকৈনো বনাই। বাটাৰ চিকেনৰ বাবে মই লৈছো চিকেন আধা কেজি আৰু মই এইখিনি মেৰিনেট কৰিম। তাৰ বাবে মই দৈ লৈছো প্ৰায় আধা কাপ। আৰু এতিয়া ইয়াত দিছো মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো আৰু লগতে হালধি পাউডাৰ আধা চামুচ, নিমখ আধা চামুচ। নিমখ অকমান প্ৰথমতে মই ব্যৱহাৰ কৰিছো আৰু এয়া চিকেন মছলা। আটাইখিনি মই ভালদৰে মিক্স কৰি ল'ম। গোটেইখিনি মিক্স কৰা হৈ গৈছে আৰু এতিয়া এইখিনি মই প্ৰায় 15 মিনিটৰ বাবে ৰেষ্টত থৈ দিছো। আৰু এতিয়া গ্ৰেভিৰ বাবে মই লৈছো ডাঙৰ ডাঙৰ 6টাকৈ বিলাহী আৰু 2টা ডাঙৰ ডাঙৰ পিঁয়াজ, আদা নহৰু, জলকীয়া আৰু কাজু। এই আটাইখিনি মই এতিয়া ভাজিম। মই কেৰাহীটো গৰম হ'বলৈ দিছো আৰু এতিয়া ইয়াত বাটাৰ দিম। বাটাৰ মই প্ৰায় প্ৰথমতে এচামুচ ব্যৱহাৰ কৰিছো। এতিয়া তাত পিঁয়াজ, আদা নহৰু, জলকীয়া আৰু এই গোটেই মিশ্ৰণখিনিয়ে মই এতিয়া ইয়াত একেলগে দি দিম। মই পিঁয়াজখিনি ভালদৰে কোমল হোৱালৈকে ভাজিছো। তাত এতিয়া গোটেইখিনি মই দি দিছো। মই আটাইখিনি ডাঙৰ ডাঙৰ টুকুৰা কৰিছো কাৰণ এই গোটেইখিনিয়ে মিক্সাৰ গ্ৰাইণ্ডাৰত আমি পিচিব লাগিব। সেয়ে মই ডাঙৰ ডাঙৰ টুকুৰা প্ৰথমতে ব্যৱহাৰ কৰি এনেকৈ ভাজি লৈছো। আৰু এতিয়া এইখিনি বিলাহীখিনি সিজিবৰ বাবে মই অকমান নিমখ ব্যৱহাৰ কৰিছো। আৰু এতিয়া আটাইখিনি মই ভালদৰে মিক্স কৰি দিম। মই ইয়াক প্ৰায় 10 মিনিট মানৰ বাবে ভালদৰে ভাজিছো যাতে বিলাহীখিনি কোমল হৈ যায়। তাৰ পিছত আমি এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত পিচিব লাগিব। আৰু এইখিনি প্ৰায় ঢাকোন মাৰি মই 10 মিনিটৰ পিছত এয়া চাওক আমাৰ এইখিনি কি ধুনীয়াকৈ কোমল হৈছে বিলাহীখিনি। আৰু এতিয়া মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত দি পেলাই অকমান ঠাণ্ডা হ'বলৈ থৈ দিম। তাৰ পিছত মই এইখিনি পিচি ল'ম। এইখিনি মই ঠাণ্ডা হ'বৰ বাবে থৈ দিছো। আনফালে মই কেৰাহীটোত সৰিয়হৰ তেল ব্যৱহাৰ কৰিছো। সৰিয়হৰ তেলখিনি গৰম হোৱাৰ পিছত এয়া 15 মিনিট পিছত মেৰিনেট কৰা মাংসখিনি এতিয়া মই ইয়াত ভাজি ল'ম। মেৰিনেট মাংস মই এটুকুৰকৈ গোটেইখিনি দি লৈছো। মই ইয়াত জুইৰ ফ্লেমটো হাইত ৰাখি মাংসখিনি ভাজিছো। গোটেইখিনি মই দি দিছো। তাৰপিছত এইখিনি প্ৰায় আধা সিজালৈকে মই ভাজিম। আৰু এইখিনি এতিয়া ওলোটাই দিছো গোটেইখিনিয়ে। ইয়াক পুৰা ফ্ৰাই নকৰিব, আধা ফ্ৰাই কৰিব কাৰণ বাকীখিনিতো ইয়াৰ গ্ৰেভিত ফ্ৰাই হৈ যাব। এইখিনি ফ্ৰাই হোৱালৈকে এতিয়া মই বিলাহীখিনি আমাৰ অলপমান ঠাণ্ডা হৈছে। ইয়াত মই অকমান পানী যোগ কৰি দিছো আৰু এইখিনি মই এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লৈছো। এয়া চাওক মই বহুত মিহিকৈ পিচি লৈছো কাৰণ এইখিনি আৰু চালনীত যাতে চালিব লগা নহয়। আমাৰ এইখিনিও হৈ গৈছে পেষ্টটো। আৰু এইফালে চাওক আমাৰ মাংসখিনিও প্ৰায় আধা সিজি গৈছে। এতিয়া মই এইখিনি উঠাই থৈ দিছো। এতিয়া সেই কেৰাহীটোতে মই অকমান আৰু সৰিয়হৰ তেল দিছো। সৰিয়হৰ তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত বাটাৰ যোগ কৰি দিছো। বাটাৰ মই ইয়াত 50 গ্ৰাম ব্যৱহাৰ কৰিছো। এই আটাইখিনি মিক্স হোৱাৰ পিছত এতিয়া মই ইয়াত লাল মিৰ্চ পাউডাৰ, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ হয়,
2 চামুচ ব্যৱহাৰ কৰিছোঁ আৰু ধনিয়া পাউডাৰ চিকেন মছলা আৰু হালধি পাউডাৰ গোটেইখিনি একেলগে মিক্স কৰি দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো বেছিকৈ দিছোঁ কাৰণ ইয়াত এটা কালাৰ উঠিব আৰু এইটো বেছি জ্বলা নকৰে এই মাত্ৰ আঞ্জাখনৰ এটা ধুনীয়া কালাৰহে উঠাব আৰু এতিয়া তাত মই পেষ্টখিনি দি লৈছোঁ পিছি লোৱা পেষ্টখিনি তাত মই অকণমান পানী যোগ কৰি দিছোঁ এতিয়া মই আটাইখিনিয়ে ভালদৰে মিক্স কৰি দিম তাত মই এতিয়া নিমখ ব্যৱহাৰ কৰিছোঁ মই নিমখ বেছিকৈ ব্যৱহাৰ কৰা নাই আপোনালোকে আন্দাজমতে ব্যৱহাৰ কৰিব কাৰণ সেইফালে মাংসটো দিয়া হৈয়ে আছিল আৰু এতিয়া মই ভাজি লোৱা মাংসখিনি ইয়াত দি লৈছোঁ এইখিনি মই ভালদৰে লৰাই দিছোঁ আৰু এতিয়া মই ইয়াত আধা কাপ পানী যোগ কৰিছোঁ কাৰণ গ্ৰেভিখন বেছি ডাঠ হৈছিল পানীখিনি যোগ কৰিলে ইয়াত যেতিয়া উতল আহিব তেতিয়া নিজে নিজে গ্ৰেভিখন অকণমান আৰু ঠিক হৈ আহিব এতিয়া পানীখিনি যোগ কৰি মই ইয়াত ঢাকোন মাৰি অলপ সিজিবলৈ দিম যাতে আমাৰ মাংসৰ ভিতৰলৈকে গ্ৰেভিৰ টেষ্টটো সোমাই যায় মই প্ৰায় ইয়াক 10 বা 15 মিনিটমান ইয়াক সিজিবলৈ দিছোঁ আৰু আনফালে মই টাৱাত কচুৰি মেথি গৰম কৰিছোঁ কচুৰি মেথিটোৱে আমাৰ বাটাৰ চিকেনখনত এটা সোৱাদ আনে এই কচুৰি মেথিখিনি মই ভালদৰে গৰম কৰি হাতৰ তলুৱাত লৈ ক্ৰাছ কৰি মই তাত দি দিম আৰু আনফালে আমাৰ এই মাংসখিনিও হৈ গৈছে প্ৰায় সিজি গৈছে তাত এতিয়া মই লাষ্ট গৰম মছলা মই আধা চামুচ ব্যৱহাৰ কৰিছোঁ তাৰপিছত এয়া কচুৰি মেথি মই হাতৰ তলুৱাত লৈ এনেকৈ গুৰি কৰি মই ইয়াত দি দিছোঁ আৰু এতিয়া শেষত মই ক্ৰীম ব্যৱহাৰ কৰিছোঁ মই ক্ৰীম ডাঙৰ চামুচেৰে প্ৰায় 3 চামুচ ব্যৱহাৰ কৰিছোঁ এতিয়া এইখিনি মই ভালদৰে লৰাই দিম আৰু শেষত মই বাটাৰ দিছোঁ আধা চামুচ এতিয়া আমাৰ এইখিনি চাওক কি ধুনীয়াকৈ আমাৰ থিকনেছটো আহি গৈছে বাটাৰ চিকেনৰ এনেকুৱাই হ'ব লাগে আমাৰ এইখিনি প্ৰায় ৰেডি হৈ গৈছে এতিয়া চাওক মই ইয়াত সাৰ্ভ কৰিছোঁ পৰঠাৰ সৈতে তেন্তে আপোনালোকেও ভিডিঅ'টো চাই কেনে পালে মোক নিশ্চয় জনাব লগতে মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ